এভৰিৱান আজি ছেটাৰডে হয় চ' মই ভাবিলোঁ মানডেৰ কাৰণে আপোনালোকৰ কাৰণে এটা মাৰ্কেট এনালাইচিছৰ ভিডিঅ' এটা বনাই দিওঁ যে মানডে মাৰ্কেট কেনেকুৱা যাব পাৰে চ' বেংক নিফটিৰ যদি আমি দেখা পাওঁ মাৰ্কেট বেংক নিফটি আপোনাৰ এতিয়া ৰেঞ্জত আছে এটা কনচিডাৰেশ্যন ৰেঞ্জত আৰু লাষ্ট ট্ৰেডিং ছেশ্যন যোনটো আছিলে যোনটো ফ্ৰাইডে আছিলে সেইটো ইমান এটা খাছ নাছিলে মাৰ্কেটৰ চ' মই যদি ডেইলি টাইম ফ্ৰেমৰ পৰা মাৰ্কেটৰ ষ্ট্ৰাকচাৰটো চাওঁ মাৰ্কেট আমি কি দেখা পাই আছোঁ যে অভাৰঅল এটা আপ ট্ৰেণ্ডত মাৰ্কেট আছে এতিয়া বৰ্তমান ঠিক আছে এটা মেজৰ ট্ৰেণ্ড এইটো মই জাষ্ট ইয়াৰ পৰা ল'ব পাৰোঁ বস্তুটো মাৰ্কেটৰ অ'কে মাৰ্কেটৰ এটা অভাৰঅল এটা ট্ৰেণ্ড এটা আছে ইয়াতে চ' এতিয়া যদি মই অকল ডেইলি টাইম ফ্ৰেমত যদি মই দেখাওঁ বস্তুটো আমি ইয়াতে এটা কেণ্ডেল দেখা পাই আছোঁ একদিনৰ কেণ্ডেল যোনটো ফ্ৰাইডে বনাইছে মাৰ্কেট চ' এনেকুৱা টাইপৰ কেণ্ডেল মাৰ্কেট বনাইছে তো এতিয়া বৰ্তমান মাৰ্কেট এটা ৰেজিষ্টেঞ্চৰ কাষত আছে ঠিক আছে চ' যদি মই আৱাৰলি টাইম ফ্ৰেমত যাওঁ ইয়াতে আপুনি কি দেখা পাই আছে যোনটো ৰেজিষ্টেঞ্চ আছিলে মাৰ্কেটৰ যোনটো পইণ্ট আছিলে মাৰ্কেট যোনটো পইণ্টৰ পৰা মাৰ্কেটৰ ইমান ডাঙৰ এটা ফল এটা আহিছে ছেম একজেক্টলি এইটো পইণ্টতে মাৰ্কেট এতিয়া ৰেজিষ্টেঞ্চ লৈ আছে আৰু যদি মই ইয়াতে আৰু এটা বস্তু দেখাওঁ সৰু টাইম ফ্ৰেমত 30 মিনিট টাইম ফ্ৰেমত এতিয়া মানে কি দেখা পাই আছে মাৰ্কেটৰ এটা ইয়াতে জ'নো আছে যোনটো বহুত ইম্পৰ্টেণ্ট জ'ন হয় যোনটো হৈছে আপোনাৰ 49,000 অ'কে 49,000 অ'কে 49,000 হৈছে আপোনাৰ কাৰণে মেজৰ ৰেজিষ্টেঞ্চ লেভেল বহুত ইম্পৰ্টেণ্ট লেভেল হয় মাৰ্কেটৰ এইটো যোনটো ব্ৰেকআউট হ'লে মাৰ্কেটত আমি এটা ভাল আপছাইড মুভ এক্সপেক্ট কৰিব পাৰোঁ এটলিষ্ট টিল দিছ লেভেল যোনটো হৈছে আপোনাৰ 49,200 ঠিক আছে 49,200 অৰ চে এইটো এটা মেজৰ লেভেল হ'ব মাৰ্কেটৰ কাৰণ ইয়াতে অলপ চপিনেছ আছে তো নেক্সট যোনটো লেভেল আছে মাৰ্কেটৰ সেইটো হৈছে আপোনাৰ এইটো লেভেল 49,300 আৰু নেক্সট আপোনাৰ ডাইৰেক্টলি অইল টাইম হাই পিনে যাব পাৰে ঠিক আছে তো এইবোৰ হৈছে মাৰ্কেটৰ আপছাইডৰ কাৰণে লেভেলছ এইবোৰ পইণ্টৰ পৰা মাৰ্কেট ৰেজিষ্টেঞ্চ ল'ব পাৰে ঠিক আছে চ' এতিয়া বৰ্তমান যদি আমি চাওঁ মাৰ্কেটৰ চিটুৱেশ্যনটো যে মাৰ্কেট আপোনাৰ অলমষ্ট এটা আপোনাৰ এটা পেটাৰ্ণ টাইপ ক্ৰিয়েট কৰি আছে এটা চেনেল পেটাৰ্ণ টাইপ ক'ব পাৰি আমি চ' এইটো আমি জাষ্ট এনে নৰ্মেলি এইটো এনেকৈ মাৰ্ক কৰি ল'ব পাৰোঁ বস্তুটো যে এইটো এটা চেনেল হয় মাৰ্কেটৰ তো চেনেলৰ ব্ৰেকআউটত আমি অবভিয়াছলি এটা ভাল আপছাইড মুভ ল'ব পাৰোঁ চ' মই এইটো লেভেল ডিলিট কৰিছোঁ এইটো ইমান ইম্পৰ্টেণ্ট নহয় বেছি চপি হৈ আছে মাৰ্কেটটো চ' আমি এইটো জাষ্ট এটা জ'ন হিচাপে মই মাৰ্ক কৰি ল'লোঁ ঠিক আছে চ' এইটো এতিয়া মই 5 মিনিট টাইম ফ্ৰেমত যদি আমি দেখা পাওঁ মাৰ্কেটৰ যে কালি ইম্পৰ্টেণ্ট লেভেল যোনটো মই দিছোঁ সেইটো যদি মাৰ্কেটৰ ব্ৰেকডাউন হয় দেন ডেফিনেটলি আমি এইটো লেভেলৰ কাৰণে ট্ৰাই কৰিব পাৰোঁ ঠিক আছে ফাৰ্ষ্ট টাৰ্গেট এইটো ডেফিনেটলি মাৰ্কেটে ব্ৰেকআউট কৰি দিব কাৰণ এইটো এটা বহুত টাইম ধৰি মাৰ্কেট চপিনেছ দিছে তেনে এতিয়া আপছেটৰ কাৰণে আমি যাব পাৰোঁ ইয়াতে ইমান লেভেলছলৈকে কিন্তু যদি মাৰ্কেট আপোনাৰ এইটো লেভেলৰ কাষতে থাকে বা ইয়াৰ তলতে থাকে তেনে আমি ইয়াতে একো বাইঙৰ কাৰণে ডিচিশ্যন নলওঁ ঠিক আছে আৰু যদি মাৰ্কেট আপোনাৰ এই চেনেলটো যদি ব্ৰেকআউট দিয়ে অৰেলছে আমি যদি এইটো লেভেলৰ যদি ব্ৰেকডাউন যদি দেখা পাওঁ মাৰ্কেটৰ যোনটো হৈছে আপোনাৰ 48,700 তলত যদি মাৰ্কেট ক্লজিং দিছে আমি ডেফিনেটলি আমি ফাৰ্ষ্ট টাৰ্গেট আমি ল'ব পাৰোঁ এটলিষ্ট আপ টিল 48,200লৈকে আৰু 48,300 400 পইণ্টৰ এটা মুভ আমি ইয়াতে চেলিঙৰ চাইড আমি এক্সপেক্ট কৰিব পাৰোঁ আৰু চাওক আপুনি 2 দিন ধৰি মাৰ্কেট 29, 30, 31 অ'কে 3 দিন ধৰি মাৰ্কেট অলমষ্ট এটা ৰেঞ্জত আছে ঠিক আছে এইটো এটা ৰেঞ্জ হয় মাৰ্কেটৰ ইয়াতে যদি মই ৰেঞ্জটো দেখাওঁ এইটো আপোনাৰ অলমষ্ট 600 পইণ্টৰ ৰেঞ্জ হয় ঠিক আছে এইটো এটা ৰেঞ্জ হয় মাৰ্কেটৰ যোনটো ৰেঞ্জৰ মাজতে মাৰ্কেট ফাঁচি আছে চ' মে বি এতিয়া আমি এটা ডাঙৰ মুভ এক্সপেক্ট কৰিব পাৰোঁ মাৰ্কেটত চ' চাই লওঁ এতিয়া বৰ্তমান একো কৰিব নোৱাৰি কাৰণ আপোনাৰ টিউজডে আকৌ আছে আপোনাৰ ইলেকশ্যন ডে ত' মে বি সেইটোৰ কাৰণে আপোনাৰ মাৰ্কেটত এটা ডাঙৰ এটা মুভ আমি এক্সপেক্ট কৰিব পাৰোঁ ঠিক আছে চ' এইটো হৈছে আপোনাৰ বেংক নিফটিৰ কাৰণে এনালাইচিছ অ'কে চ' মই বেংক নিফটিৰ মই বেলেগ ষ্টকছ কেইটাও মই এনালাইজ কৰিছিলোঁ যেনেকৈ আপোনাৰ হৈ যায় চে নিফটি বেংকৰ যদি মই ষ্টকছ কেইটা যদি মই দেখাওঁ আপোনাক HDFC বেংক চাওক অলমষ্ট এটা ৰেজিষ্টেঞ্চৰ কাষত আছে যদি মই ইয়াতে চব বস্তু ডিলিট কৰি দিওঁ ইয়াতে আপুনি কি দেখা পাই আছে HDFC বেংক আপোনাৰ ইয়াতে এটা ইম্পৰ্টেণ্ট এটা ৰেজিষ্টেঞ্চ লেভেল আছে ইয়াতে ঠিক আছে তো যোনটো এইটো যদি ব্ৰেকডাউন কৰি দিছে বা মাৰ্কেট যদি এইটোৰ ওপৰত ক্লজিং দি দিছে দেন ডেফিনেটলি আমি এইটো লেভেলৰ কাৰণে এক্সপেক্ট কৰিব পাৰোঁ ঠিক আছে ইয়াতে এটা ষ্ট্ৰং ছাপৰ্ট আছে আৰু যদি মাৰ্কেট যদি আপোনাৰ এইটো লেভেলৰ ওপৰত যদি যাব নোৱাৰে দেন ডেফিনেটলি আমি চেলিঙৰ কাৰণে এটলিষ্ট আমি এইটো লেভেল ট্ৰাই কৰিব পাৰোঁ অৰ চে এইটো লেভেলো ট্ৰাই কৰিব পাৰোঁ
ঠিক আছে। তো এইটো HDFC বেংক ৰেজিষ্টেঞ্চৰ কাষত আছে। নেক্সট ষ্টক যদি চাওঁ আমি ICICI বেংক। ICICI বেংক আমাৰ এটা নৰ্মেল এটা চেনেলৰ ভিতৰত আছে। এইটো ব্ৰেকআউট এটা ষ্ট্ৰং ব্ৰেকআউট হ'ব পাৰে। চ' চাইছে মানে মেক্সিমাম যোনবোৰ আমাৰ বেংকিং ষ্টকছ আছে অলমষ্ট কনচিডাৰেশ্যন জ'নত আছে, মানে কি এটা হেভি মুভ অহাৰ চান্সেছ আছে মাৰ্কেটত। ঠিক আছে। চ' এইবোৰ হৈছে কোটাক বেংকটো কৈ লাভ নাই, ৰেজিষ্টেঞ্চৰ কাষতে আছে। যদি ব্ৰেকআউট দিছে এটা ষ্ট্ৰং ব্ৰেকআউট হ'ব পাৰে, এটা এই গেপটো ফিল হ'ব পাৰে মাৰ্কেটৰ। চ' এইটো আপুনি ৱাটচ কৰিব পাৰে। আৰু বাকীকেইটা বেংকছ কেইটাতো কৈ ইমান লাভ নাই। তো নেক্সট চাওঁ আমি নিফটি 50 কেনেকুৱা কৰি আছে চাওঁ। নিফটিৰ যদি আমি ষ্টকটো যদি চাওঁ, মই অলৰেডি ইয়াতে লেভেলছ ড্ৰ কৰা আছে নিফটি। চ' মই আপোনাৰ কাৰণে আকৌ ভালকে মই বুজাই দি আছোঁ বস্তুবোৰ যে চাওক, এতিয়া মই যদি ডেইলি টাইম ফ্ৰেম যদি ওলাওঁ নিফটিৰ, ডেইলি টাইম ফ্ৰেমত দেখা পাই আছে এইটো এটা মেজৰ ৰেজিষ্টেঞ্চ লেভেল আছিলে মাৰ্কেটৰ, যোনটো ব্ৰেক কৰিব নোৱাৰা আছিলে, কিন্তু এতিয়া মাৰ্কেট ব্ৰেক কৰি দিছে। ব্ৰেক কৰি কিনে আকৌ এইটো লেভেলৰ তলত আহিছে। মানে কি এইটো এটা টাইপ অফ আমি ফেক ব্ৰেকআউট বুলি আমি মানিব পাৰোঁ, যে এইটো মাৰ্কেটে ফেক ব্ৰেকআউট বুলি দিছে। আমি এনে বুকছত কি পঢ়িছিলোঁ যে মাৰ্কেট যদি আপোনাৰ, বা আমি এনে নৰ্মেল আমি ইউটিউব ভিডিঅ'জ কি চাওঁ যে মাৰ্কেট আপোনাৰ ব্ৰেক কৰি কিনে এতিয়া ৰেজিষ্টেঞ্চ আছে, ৰেজিষ্টেঞ্চৰ পৰা ইয়াৰ পৰা ছাপৰ্ট ল'ব লাগে মাৰ্কেটে, কিন্তু মাৰ্কেটে এতিয়া ছাপৰ্ট লোৱা নাই। মাৰ্কেট কি কৰিছে, ইয়াৰ পৰা তলত আহিছে, মানে এইটো কাম কৰা নাই মাৰ্কেটৰ। চ' হুইচ ইজ ভেৰি মানে কি বুলি কওঁ, এইটো মানে বহুত বেছি ক্ৰুচিয়েল হয় বস্তুটো, যে মাৰ্কেট আপোনাৰ মেবি এতিয়া চেণ্টিমেণ্ট, মানে এইটো ফেক ব্ৰেকআউট যেতিয়া দিয়ে মাৰ্কেটে, বুজি পাইছে, মানে মাৰ্কেটে যেতিয়া ফেক ব্ৰেকআউট দিয়ে তেতিয়া উল্টা চাইডে মানে ৰিভাৰ্ছ চাইডে মুভ হোৱাৰ চান্সেছ বহুত বেছি হাই থাকে। ঠিক আছে। চ' এতিয়া মাৰ্কেট যদি আকৌ এইটো লেভেল ব্ৰেক কৰে, দেন মেবি আকৌ আমি আপছাইড মুভৰ কাৰণে যাব পাৰোঁ এইটো লেভেল লৈ, বাট তেতিয়ালৈকে আমি ইয়াতে একো বাইঙৰ কাৰণে ডিচিশ্যন ল'ব নোৱাৰোঁ, স্পেচিয়েলি নিফটিত। অ'কে। চ' এতিয়া যদি মই সৰু টাইম ফ্ৰেমত আহোঁ, অৰ্ডেলছে ইয়াতো আৰু এটা ইম্পৰ্টেণ্ট লেভেল দেখা পাই আছোঁ মই এইটো লেভেলত। ঠিক আছে। অ'কে। চ' মই এতিয়া সৰু টাইম ফ্ৰেমত আহিম। অ'কে, 15 মিনিট টাইম ফ্ৰেমত আহোঁ। 15 মিনিট টাইম ফ্ৰেমত মাৰ্কেট এইটো লেভেল যোনটো মই ড্ৰ কৰিছোঁ, ইয়াতে এটা ইম্পৰ্টেণ্ট জ'ন বুলি মাৰ্ক কৰিব পাৰি। ইয়াতে মাৰ্কেট ছাপৰ্ট লৈ আছে, এবাৰ দুবাৰ ছাপৰ্ট লৈ লৈছে মাৰ্কেটে অলৰেডি। চ' এতিয়া যদি মাৰ্কেটে আপোনাৰ এইটো লেভেল ব্ৰেকডাউন দিয়ে, মানে এই দুটা জ'নৰ মাজত যেতিয়ালৈকে মাৰ্কেট আছে, মই ইয়াতে এটা জ'নে বনাই দি আছোঁ ৰ'ব। চে এইটো এটা জ'ন হয় মাৰ্কেটৰ। ঠিক আছে, এইটো মই বেলেগ কালাৰ কৰি দিওঁ, য়েল্ল' কালাৰ কৰি দিওঁ। অ'কে। চ' এইটো এটা জ'ন হয় মাৰ্কেটৰ। চ' যেতিয়ালৈকে মাৰ্কেট এইটো জ'নৰ ভিতৰত আছে, বা কালি মাৰ্কেট গেপ আপ খুলিছে, গেপ ডাউন খুলিছে, মাজতে খুলিছে, ইয়াতে ক'ৰবাত খুলিছে, তো ইয়াতে ক'ৰবাত খুলিলে আমি ইয়াতে একো এণ্ট্ৰি নলওঁ, একো আমি ডিচিশ্যন আমি ইয়াতে নলওঁ। যদি মাৰ্কেট গেপ আপ খুলিছে, গেপ আপ খুলি কেনে যদি মাৰ্কেট ইয়াতে ফাৰ্ষ্ট ছাপৰ্ট ক্ৰিয়েট কৰিছে, মানে কি মাৰ্কেটে হায়াৰ ল'জ বনাই দিছে, মাৰ্কেট মেবি আপোনাৰ ওপৰৰ কাৰণে যাব পাৰে, এইটো আমাৰ ফাৰ্ষ্ট টাৰ্গেট হ'ব ডেফিনেটলি। আৰু এইটো টাৰ্গেট যদি বেছি ডাঙৰ হৈ যায়, আমি ডেফিনেটলি ইয়াৰলৈকে এটলিষ্ট টাৰ্গেট ল'ব পাৰোঁ আমাৰ 750 পৰা 880, মানে অলমষ্ট 100 পইণ্টছৰ আমি এটা মুভ আমি এক্সপেক্ট কৰিব পাৰোঁ ইয়াতে, বাট প্ৰবেবিলিটিজ কম আছে। ঠিক আছে। তো এতিয়া যদি মাৰ্কেট তলত যদি গেপ ডাউন খোলে, বা তলৰ পিনে মানে ফলছ, মই ইয়াতে এটা লেভেল দেখা পাই আছোঁ, আৰু ইয়াতে এটা লেভেল দেখা পাই আছোঁ। চ' মাৰ্কেট যদি আপোনাৰ এইটো লেভেলৰ তলত যদি ক্লজিং দিছে, দেন ডেফিনেটলি আমি 22,100 এটা 300 পইণ্টৰ মুভমেণ্ট আমি ইয়াতে দেখিব পাৰিম। ঠিক আছে। আৰু যদি মাৰ্কেট ইয়াৰ মাজতে আছে, এইটো লেভেলৰ এইবোৰ লেভেলছৰ মাজতে আছে, এইটো ৰেঞ্জতে আছে, আমি ইয়াতে একো ডিচিশ্যন আমি ইয়াতে নলওঁ ট্ৰেডিঙৰ কাৰণে। অ'কে। চ' এইবোৰ ইম্পৰ্টেঞ্চ লেভেল হয়। আপুনি এই লেভেলটো চাই ল'ব, 22,700 এইটো এটা মেজৰ লেভেল হয়, 22,400 এইটো এটা মেজৰ লেভেল হয়। ঠিক আছে, ৰাউণ্ড ফিগাৰ্ছ হয় এইকেইটা। আৰু নেক্সট যোনটো লেভেল আছে মাৰ্কেটৰ, এইটো হৈছে আপোনাৰ বেছি ডাঙৰ হৈ যাব, এইটো 22,150লৈকে ল'ব পাৰোঁ আমি। ঠিক আছে, 22,150লৈকে ল'ব পাৰোঁ এই লেভেলটো। চ' এইবোৰ মেজৰ লেভেলছত নেক্সট যোনটো লেভেল আছে, এইটো ডাইৰেক্টলি আপোনাৰ এইটো লেভেলত আছে, যোনটো হৈছে আপোনাৰ 21,800। চ' এইবোৰ হৈছে মেজৰ লেভেলছ আপোনাৰ নিফটিৰ কাৰণে বা বেংক নিফটিৰ কাৰণে দি দিছোঁ। আৰু ইভেন তো মই ষ্টকছৰো মই ভিউকেইটা দি দিছোঁ, যে মেক্সিমাম ষ্টকছ এতিয়া আপোনাৰ কেইটা টপত আছে, চব বেংকিং ষ্টকছ এতিয়া টপত আছে। চ' এতিয়া বাইঙৰ কাৰণে যোৱাটো অলপমান ৰিস্কি হৈ যায়। ঠিক আছে। যদি মই আপোনাৰ উইকলি টাইম ফ্ৰেম দেখাওঁ, চাইছেনে আপোনাৰ অলৰেডি এই ষ্টককেইটা আপোনাৰ টপত আছে, HDFC বেংক টপত আছে, আৰু ইমান ডাঙৰ ৰেলিজ দি কেনে এতিয়া টপত কনচিডাৰেশ্যন কৰি আছে। ছেম উইথ ICICI বেংক, একদম টপত আছে ষ্টক। SBIও টপত আছে, এক্সিছ বেংক টপত আছে, কোটাক বেংকটো কৈ লাভেই নাই, ষ্টিল কনচিডাৰেশ্যন কৰি আছে, টপতে আছে, ইয়াৰ পৰা ব্ৰেকডাউন আহিব পাৰে। বন্ধন বেংক টপত আছে। চ' এইবোৰ চব বেংক টপত আছে। তো টপত থাকি কেনে বাইং কৰা, আই ডোণ্ট থিংক ইটছ আ গুড ডিচিশ্যন।
চাই ল'ব আপুনি আৰু মাৰ্কেটত ৰিজাল্টৰ কাৰণে একো আপোনালোকে এক্সপেক্টেশ্যন নাৰাখিব যে মাৰ্কেট ওপৰতে যাব বা তলতে যাব, একো ভিউ নাৰাখিব, একো ফাইনেলাইজ নকৰিব একো বস্তু, কাৰণ চেণ্টিমেণ্ট চেঞ্জ হ'ব পাৰে, মে বি ইলেকশ্যনৰ পিছত ফল আহি যাব পাৰে, ক'ব নোৱাৰি। এতিয়া মাৰ্কেট বহুত ক্ৰুচিয়েল জেগাত আছে। তো মানডে খুলিলে আপুনি লেভেলছকেইটা চেক কৰিব, আৰু এইবোৰ লেভেলছত যদি মাৰ্কেট যদি ৰিয়েকশ্যন দিয়ে তেন ডেফিনেটলি আপুনি ট্ৰেডটো এক্সিকিউট কৰিব পাৰিব, ঠিক আছে। চ' আই হোপ আপোনালোকে বুজি পাইছে যি বুজাইছোঁ, আৰু আপোনালোকে লাইক বস্তুবোৰ চাব ভালকে, আপোনালোকে নিজে লেভেলছকেইটা আপোনাৰ নিজৰ চাৰ্টত আপুনি লগাই থ'ব, যাতে আপোনালোকৰ যেতিয়া মানডে আপুনি মাৰ্কেটটো যেতিয়া খুলিব তেতিয়া আপুনি লেভেলছ মতে যদি মাৰ্কেটে কাম কৰে তেনে অবভিয়াছলি আপুনি ট্ৰেড ল'ব পাৰোঁ। এণ্ড মই ইয়াতে ট্ৰেড মই নিজে এক্সিকিউট কৰিম। মোৰ ভিউ ইয়াতে মই একো ফাইনেলাইজ হোৱা নাই, কাৰণ মই একো চিয়'ৰ হোৱা নাই যে মাৰ্কেটৰ কি ভিউ থাকিব এতিয়া। যদি মাৰ্কেট গেপ আপ খুলিছে, মই মষ্ট ইমান হাই চান্সেছ নাথাকিব ইয়াতে মই ট্ৰেড লওঁ, যদি মাৰ্কেট গেপ আপ খুলি কেনে যদি ওপৰৰ পিনে যায়। যেতিয়ালৈকে মই একদম প্ৰপাৰ কনফাৰ্মেশ্যন যেতিয়ালৈকে মই নাপাওঁ তেতিয়ালৈকে মই চিয়'ৰ নহওঁ, ঠিক আছে। চ' আৰু যদি মাৰ্কেট চেলিঙৰ কাৰণে যায় ডেফিনেটলি মই এইটো লেভেল ট্ৰাই কৰিম, মাৰ্কেটৰ এইটো লেভেল এইটো লেভেলো ট্ৰাই কৰিম, এইটো যোনটো ট্ৰেণ্ড লাইন আছে ইয়াতে এইটো ট্ৰাই কৰিম, ঠিক আছে। যদি মাৰ্কেট গেপ আপ খোলে, হায়াৰ ল' যদি বনায় বা মই এটা কনফাৰ্মেশ্যন যদি পাওঁ, মই বেলেগ বেংকিং ষ্টকছকেইটা চাম, যদি এইবোৰো যদি পজিটিভ পিনে গৈ আছে দেন মই ইয়াতে বাইঙৰ চাগে ট্ৰেড এক্সিকিউট কৰিম, ঠিক আছে। আৰু আপুনি এই টেলিগ্ৰাম চেনেলটো চাব, মই ইয়াতে ডেইলি মই আপডেটছ দি থাকোঁ। মোৰ যোনটো ট্ৰেড আছিলে ইয়াতে, মই ইয়াতে 746ত মই এণ্ট্ৰি লৈছিলোঁ, আৰু এইটো 799 মানে 50 পইণ্টছ মুভ মই কেপচাৰ কৰিছোঁ, আৰু সেইটো 1 মিনিটত। য়েছ, 142ত মই এণ্ট্ৰি ল'ব দিছিলোঁ, আৰু মই এইটো এক্সিট কৰিছোঁ 143, জাষ্ট 1 মিনিট স্কেল্প আছিলে। আৰু যেতিয়া মই যেতিয়া এক্সিট কৰিছোঁ, মই ষ্টিল কৰিছোঁ আই হেভ এক্সিটেড, গাইজ কেন হোল্ড, আপোনালোকে হোল্ড কৰিব পাৰিব, গ্ৰেট মুভ। তো এইটো আপোনাৰ 746ৰ পৰা আপোনাৰ 900লৈকে গৈছে, অ'কে। চ' আৰু আপুনি নাভাবিব যে এইবোৰ ট্ৰেডছ মই ডাইৰেক্টলি লৈছোঁ, এইবোৰ চব মই অলৰেডি এইবোৰ গল্ডেন লেভেলছ, নিফটি বেংক নিফটি এইবোৰৰ একৰ্ডিংলি মই লৈছোঁ, মই যি লেভেলছ দিছোঁ সেইটোৰ মতেদি মই এক্সিকিউট কৰিছোঁ, ঠিক আছে। চ' ডেটছ অল ফৰ টুডে, থেংক ইউ।